নমস্কাৰ, নিউজ এইটিন অসমৰ ডিজিটেল সংস্কৰণ লোকেল এইটিনলৈ সকলোকে স্বাগতম জনাইছোঁ। লোকেল এইটিনৰ দৰ্শকসকলক এখন বিশেষ হাৰমনিয়াম দেখুৱাব বিচাৰিছোঁ, যিখন হাৰমনিয়াম যথেষ্ট ইতিহাস প্ৰসিদ্ধ। হেমাংগ বিশ্বাসৰ পৰা আৰম্ভ কৰি জ্যোতিপ্ৰসাদ আগৰৱালা, ডক্টৰ ভূপেন হাজৰিকা, পুলক বেনাৰ্জী, জুবিন গাৰ্গ বিভিন্নজনে এই হাৰমনিয়ামখন বজাইছিল আৰু এই হাৰমনিয়ামখনৰ জৰিয়তে অসমৰ সংগীত জগতলৈ বিভিন্ন মূল্যৱান সংগীত ৰাইজৰ বাবে উপহাৰ দিছিল। এই হাৰমনিয়ামখন এতিয়াও সযতনে আছে ডিব্ৰুগড়ত। ডিব্ৰুগড়ৰ এখন বিশেষ সংস্কৃতিবান পৰিয়ালত এই হাৰমনিয়ামখন আছে। ডিব্ৰুগড়ৰ এই বিশেষ হাৰমনিয়ামখনো কোনে সংৰক্ষণ কৰি ৰাখিছে, কাৰ তত্বাৱধানত আছে, ইয়াক লৈ আৰু কি কি কাহিনী আছে, এই সকলোবোৰ জানিবলৈ আপোনালোকে চাব লাগিব আমাৰ এই বিশেষ প্ৰতিবেদন। আমাৰ প্ৰতিবেদন চাওঁ আহকচোন। কোনে বজোৱা নাই এইখন হাৰমনিয়াম? বিষ্ণুপ্ৰসাদ ৰাভাৰ পৰা হেমাংগ বিশ্বাসলৈ, ডক্টৰ ভূপেন হাজৰিকাৰ পৰা ব্ৰজেন বৰুৱালৈ, জয়ন্ত হাজৰিকাৰ পৰা জ্যোতিষ ভট্টাচাৰ্যলৈকে, এইসকল মহান সংগীত শিল্পীৰ বৰষত সুৰৰ লহৰ উঠিছিল 70-80ৰ দশকত। এই ঐতিহাসিক হাৰমনিয়ামখন আজিও অক্ষত অৱস্থাত আছে ডিব্ৰুগড়ত। ডিব্ৰুগড়ৰ সংস্কৃতিবান পৰিয়াল স্বৰ্গীয় হাছান শ্বৰীফ আহমদৰ ঘৰত এইখন হাৰমনিয়ামে এতিয়াও সুৰৰ মূৰ্ছনা তুলিব পৰা হৈয়ে আছে। অতি সযতনে আটোমটোকাৰিকৈ সংৰক্ষণ কৰি ব্যৱহাৰৰ বাবে উপযোগী কৰি থৈছে স্বৰ্গীয় হাছান শ্বৰীফ আহমদৰ পুত্ৰ হাছান ইকবালে। বহু স্মৃতি বিজড়িত এই হাৰমনিয়ামখনত হাছান ইকবালে এতিয়াও হাত বোলাই আওৰাই অসমীয়া কালজয়ী গীতসমূহ। ইতিহাস কাৰ হাতৰ আঙুলিৰ পৰশ পৰিছিল, প্ৰথমে নাম ল'ব লাগিব ৰূপকুঁৱৰী জ্যোতিপ্ৰসাদ আগৰৱালাৰ। কিন্তু তাৰ আগলৈ যাম। মোৰ দেউতা হাছান শ্বৰীফ আহমেদ যেতিয়া বয়স 9 কি 10 বছৰ, তেতিয়াই তেজপুৰত এখন হাৰমনিয়াম মোৰ ককা দিয়ানুদ্দিন আহমেদ তেখেতে কিনি দিছিল। আৰু হাৰমনিয়ামখন কেনেকুৱা চব সুৰত আছেনে চাই দিছিল সংগীত পৰিচালক শিৱ ভট্টাচাৰ্যই, শিৱ ভট্টাচাৰ্যই। তাৰপিছত তেওঁ বয়স তেতিয়া 12 বছৰমান হ'ব, ডিব্ৰুগড়ৰ আমোলাপতি নাট্য মন্দিৰত নিমাতী কইনা মঞ্চস্থ হৈছিল, দেউতাই ৰূপকুঁৱৰৰ ভাও লৈছিল। ৰূপকুঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা উপস্থিত থাকি তদাৰক কৰিছিল আৰু জানো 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 বিফলে নাযায় মোৰ গানো এইখন হাৰমনিয়ামতে দেউতাক শিকাইছিল। ৰূপকুঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা, পাৰ্বতী প্ৰসাদ বৰুৱা, বিষ্ণুপ্ৰসাদ ৰাভা, ডক্টৰ ভূপেন হাজৰিকা, সুধাকণ্ঠ, জয়ন্ত হাজৰিকাৰ পৰা আৰম্ভ কৰি আদি কৰি আজিৰ দিনৰ পুলক বেনাৰ্জী, লোকনাথ গোস্বামীৰ পৰা জুবিন গাৰ্গৰ পৰা, আনকি আজি সৌ সিদিনাৰ নতুন শিল্পীৰ কথা কৈছো নাহিদ আফ্ৰিনলৈকে, এইখনৰ পংকজ বৰদলৈ বজাইছে এখন হাৰমনিয়াম। আজিও তাৰ যি শব্দ চাউণ্ড একে আছে বুলি সকলোৱে কয়। ইয়াৰ কোম্পানী এতিয়া নাই, যতীন কোম্পানী, মৰমত ৰাখিছো আৰু ভাবিছো ঐতিহ্য বুলি ক'লে মানুহে কেতিয়াবা এনেকুৱা হৈ যায় তাক ৰাইজৰ আগত দেখুৱাব পৰা অৱস্থা নাথাকে, ভগা চিগা বা কিবা থাকে। কি দেউতাই যিদৰে মৰমত ৰাখিছিলে আপডালত, আমিও চেষ্টা কৰিছো নতুন কৰি ৰাখিবলৈ। আজি এইখনৰ বয়স কিমান হ'ব, প্ৰায় 80-85 হৈ গ'ল। হেমাংগ বিশ্বাসে বজায়, হেমাংগ বিশ্বাসে এইখন হাৰমনিয়ামত জন হেনৰীও গাইছে, এইখন বজায় সৈন্যৰে গঢ়াই জীৱন উন্মাদ উচ্ছল প্লাৱ এয়া আশাৰ বতন দিয়া মনৰ খবৰ নিৰ্মেঘ নিশ্চল শ্ৰাৱণ আজি আকাশ ৰঙী কিনো ভাৱ বিলীন উন্মাদ উচ্ছল প্লাৱৰ দিনৰ কথা। জয়ন্ত হাজৰিকা ৰাণা ভাইটি বুলি কয় দেউতাহঁতে, তেতিয়া হাফ পেণ্ট পিন্ধা, তেতিয়াৰ পৰা তেওঁ বজাইছে। তাৰপিছত এবাৰ এটা শিক্ষা হৈছিল কেনেকৈ বস্তুক মৰম কৰিব লাগে। তেওঁ যেতিয়া আগলি বাঁহৰে কপালে তাত এটা পৃষ্ঠাত আছিলে ৰেকৰ্ডখনৰ, প্ৰথম তেওঁৰ ৰেকৰ্ড ইফালে আছিলে কৃষ্ণচূড়া। তাৰপিছত আমাৰ ঘৰলৈ আহিছিল, আইতাই ক'লে ৰাণা গীত এটি গোৱা, আমাৰ হাৰমনিয়ামখন বহুত দিন বজোৱা হোৱা নাছিল,
তেও হারমোনিয়াম দেখি কলে লগত কাপুর এখনো আনক তেও এই হারমোনিয়াম খন নিজে সাফ চিকন করে হারমোনিয়াম খন বজাইছিল আর মই ভাবো সেয়াই শিক্ষা যে আমি কেনে আমার নিজের শিশুক যেটা প্রতিপালন করব লাগে আমি তেনে মরমর এই সম্পদবুক আমি সেইদরে পালন করব লাগে আর দেউতাহতে শিকিছিল আমিও শিকিছো আর তেনেকেই রাখি আছো আর উল্লেখযোগ্য যে মহামূল্যবান এই হারমোনিয়ামখনত এসময়ত আঙুলি বোলাই ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাই বজাই শিকাইছিল জানো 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 বিফলে নাযায় মোৰ গানো গীতটো বহুতো হারমোনিয়ামৰ মাজৰ পৰা বাছি বাছি এইখন কিনি দিছিল সংগীত পৰিচালক কণ্ঠশিল্পী শিৱপ্ৰসাদ ভট্টাচাৰ্যই হারমোনিয়ামখন আছিল বিশিষ্ট নাট্যশিল্পী অসম নাট্য সন্মিলনৰ প্রতিষ্ঠাপক সম্পাদক হাসান শরীফ আহমদৰ তেওঁৰ পিতৃয়ে তেজপুৰত চাকৰি কৰি থকা কালত এইখন কিনিছিল এই হারমোনিয়ামখন আছিল বাংলাদেশৰ ঢাকাৰ বিখ্যাত যতীন কোম্পানীৰ এখন অর্গেন টিউন হয় আর ইয়ার ভিতর জার্মান রিড লাগি আছে বলে কয় আর অনেকে আমার কইছে আর আমি চকু মুদিও আনার হাতত দিছো কেতিয়াবা কিন্তু মরমত তাক আমি যেদরে মরম করি সেইদরে আমার উভতাইও দিছে যেটা তাক ভাল করব কেতিয়াবা কিন্তু ভাল করব লাগে অন্য হওয়া নাই মাঝে মাঝে যে আমার শরীর তো আমি ডক্টর চেক আপ করো কেতিয়াবা চাব লগা হয় কেনে আছে সুর ঠিকত আছে নাই বা এনেকুৱা ধরনের মিলিজুলি থাকিলে ভাল সমনীয়া মিলিজুলি থাকিলে ভাল বনুয়া ব্যাপারী মালিক সরকার কোনো বিভেদ নাই হিন্দু মুসলিম শিখ ঈশাই কোনো প্রভেদ নাই তোমার জাতি আমার জাতি কোনো বিভেদ নাই অসম দেশের মাটিতে আমি সবেই ভাই ভাই ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন লোকেল 18